আপোনালোকক সেৱা জনালো সেৱা আহে بيتا
বিহু সাংস্কৃতিক কলা পৰিষদৰ তৰফৰ পৰা আজি প্ৰায় 15 বছৰ আগৰ পৰা আমি আজি একেৰাহে নামনি অসমৰ এই কৃষি ভিত্তিক অহোহো মহোহো অনুষ্ঠানটি সুকলমে পালন কৰি আহিছো আৰু এই পালন কৰাৰ উদ্দেশ্যটো এটাই যে এই নামনি অসমৰ কৃষি ভিত্তিক এই অনুষ্ঠানটি লাহে লাহে যেন কালৰ কুটিল হেৰিত যেন লাহে লাহে ই নোহোৱা হৈ আহিছে গতিকে আমাৰ অনুষ্ঠানটোৰ মাধ্যমেৰে আমি এই অহোহো মহোহো অনুষ্ঠানটোৰ যোগেদি নতুন প্ৰজন্মক অসমৰ নতুন প্ৰজন্মক আমি উৎসাহিত কৰাৰ ক্ষেত্ৰত আদৰ্শগতভাৱে তেখেতসকলক আমি দাঙি ধৰাৰ ক্ষেত্ৰত আমি এই দলটোৱে প্ৰয়াস কৰিছোঁ আৰু এই সমস্ত আমাৰ সমূহ সদস্যসকলে তথা ৰাইজে আমাক বিশেষভাৱে অৰিহণা যোগাইছে আৰু সেয়েহে আমি প্ৰতি বছৰে বছৰে এই আঘোণ মাহৰ পূৰ্ণিমা তিথিত আমি এনেধৰণে অহোহো মহোহো অনুষ্ঠানটি বিভিন্ন মানুহৰ ঘৰে ঘৰে গৈ আমি পালন কৰোঁ ইয়াত আমাক ৰাইজে সুন্দৰভাৱে সহযোগ কৰিছে ধন্যবাদ কলা পৰিষদৰ তৰফৰ পৰা আমি আজি বহু বছৰ আগৰে পৰা এই অনুষ্ঠানটো উদযাপন কৰি আহিছোঁ অহোহো মহোহো আঘোণ মাহৰ পূৰ্ণিমা তিথিত এই অনুষ্ঠানটো আমি পারফর্ম করতে বিভিন্ন আমার প্রবাসী অসমীয়াবিলাকে বিভিন্ন দেশের পৰা আমাক এই সংক্রান্ত ধন্যবাদ জ্ঞাপন করেছে আমি আশা রাখিছো নতুন প্রজন্মই যাতে এই আমার লুপ্তপ্রায় অনুষ্ঠানটি জিয়াই রাখিব পারে তারই স্বার্থত আমার আজি এই শিল্পী সকলে আমি এই অনুষ্ঠানটি পরিবেশন করেছো আর ভবিষ্যতেও আমার নবপ্রজন্মক আমি উৎসাহিত করার কারণে তেখেতসকলক আহ্বান জানাইছো যাতে আমার নামনি অসমৰ এই অনুষ্ঠানটি জিয়াই রাখার স্বার্থত আমাক সহায় সহযোগ আগবাই ধন্যবাদ ইয়ার মহত্বটো কি ইয়াতো আঘোণ মাহৰ পূর্ণিমা তিথিত যেতিয়া ধানবিলাক পকে তেতিয়া মানে কিছুমান বিভিন্ন জীব জন্তুয়ে ধানবিলাক খাই নষ্ট করে আৰু সেইকাৰণে এটা ভালুকৰ প্ৰতীক লৈ গাঁৱৰ মানুহবিলাকে এই মহ খেদা অনুষ্ঠানটো উদযাপন কৰে বুলি জনা যায় মহ খেদা অনুষ্ঠান সম্পৰ্কে ইতিমধ্যে আমাৰ দুজন ব্যক্তিয়ে সুন্দৰকৈ ব্যাখ্যা কৰিছে আৰু মহ খেদা এতিয়া আচলতে দৰাচলতে এইটো এটা ফক এইটো এটা ফক কালচাৰ যাক আমি লোককলা বা লোক সংস্কৃতিৰ ভিতৰত ধৰিব পাৰোঁ কৃষিভিত্তিক উৎসৱ অসমৰ প্ৰায় সকলোবিলাক লোক উৎসৱে কৃষিৰ ওপৰত ভিত্তি কৰি মানে অনুষ্ঠিত হৈছে সেই হিচাপে আমাৰ এই মহ খেদা অনুষ্ঠানটো অতি প্ৰাচীনকালৰ পৰা চলি আছে বিভিন্ন বিভিন্ন সময়ত বিভিন্ন ঠাইত বিভিন্ন নামেৰে এই অনুষ্ঠানটো আপোনাৰ চলি আছে গোৱালপাৰা ফালেও আছে আমাৰ উত্তৰফালে আছে বাম্বলপিঠা বুলি একেই অলপ ইফাল ইফাল পৰিৱেশন ৰীতিটো বেলেগ বেলেগ গতিকে এই অনুষ্ঠানটো চলি আছে আমি এই অনুষ্ঠানটো আজি কেইবাবছৰ ধৰি টিহুত বিশেষকৈ আমাৰ কলা সাংস্কৃতিক কলা পৰিষদে আঁত ধৰিছে আৰু এটা সংগঠিত ৰূপত অনুষ্ঠানটোক মানে ৰাইজৰ আগত বিশেষকৈ নতুন প্ৰজন্মক এইটোৰ প্ৰতি
এই অনুষ্ঠানটো বটে জ্ঞান দিয়ার কারণে আৰু তেলক এই লোককলা লোক সংস্কৃতিৰ প্ৰতি এটা তেলক ধাউতি তেলক এটা পৰিচিতি এটা আনি দিয়ার কারণে এই অনুষ্ঠানটো আমি পালন কৰি আহিছো হেইটো ইয়াৰ উদ্দেশ্য আৰু যেতু এটা বিশ্বাসৰ ওপৰত কিখিৰ ওপৰত কিখি বিশ্বাসৰ ওপৰত জড়িত এটা অনুষ্ঠান গতিকে ইয়াৰ বিশেষ মহত্ব বুলি ক'বলৈ অলপ আগতে আমাৰ ব্যাখ্যা কৰিলে আচলতে এই অনুষ্ঠানটো আছিল আজি আমি এটা মহ আচলতে কামোৰা মন হয় আচলতে আছিল এটা সময়ত হাবিৰ যিটো শিঙাল মহ পকা ধান অনিষ্ট কৰাৰ কাৰণে এই মানে মানুহবিলাকে একত্ৰিত হৈ লাঠি টোকন এই টোকনবিলাক যে আমি লৈছোঁ সেইবিলাক এটা প্ৰতীক এই জন্তুবিলাকক হাবিৰ পৰা খেদি দিয়াৰ কাৰণে খেতিপথাৰ অনিষ্ট কৰি আপোনাৰ জন্তুবিলাকক খেদাৰ কাৰণে তেনেকৈ মানুহে হাই হাল্লা কৰি বাঁহৰ লাঠিৰ শব্দ কৰি কৰি হয়তো কেতিয়াবা জুইও লৈ এই লেম্পটো তাৰে প্ৰতীক আজিকালি লেম্প নাই জুই হিচাপে আমি দেখুৱাব নোৱাৰ কাৰণে লেম্পটো আনিছোঁ এই অনুষ্ঠানটো পালন কৰি অহা হৈছে আচলতে সেই শিঙাল মহ খেদা অনুষ্ঠানটো আজি আমাৰ এই গাত মানুহৰ তেজ শোহা মহলৈকে পৰিৱৰ্তিত হৈছে সেইটোৱে হ'ল ধন্যবাদ তিথিত মহ খেদা উৎসৱ অতীজৰে পৰা পৰম্পৰাগতভাৱে চলি আহিছে বিশেষকৈ নামনি অসমত অসমীয়া কৃষ্টিবোৰৰ ভিতৰত ইয়ো এটা অন্যতম কিন্তু আধুনিকতাৰ কবলত পৰি আজি বহু কৃষ্টি লুপ্ত হোৱাৰ এটা উপক্ৰম হৈছে অসমীয়াৰ এই পৰম্পৰাগত মহ খেদা উৎসৱ ধৰি ৰখাৰ প্ৰয়াসেৰে আমি অনুজসকলক উৎসাহিত আৰু কৰাৰ কাৰণে আৰু তেওঁলোকক এই যিটো উৎসৱ এই উৎসৱটোত যাতে তেওঁলোকে লাজ নকৰি তেওঁলোকে ৰাইজৰ পদূলিত মহ খেদা উৎসৱটো কৰিবলৈ আহে সেইটো আমি তেওঁলোকলৈ আহ্বান জনাইছোঁ আৰু এইটো 2008 চনৰ পৰা আমি জ্যেষ্ঠ নাগৰিকসকলে এই অনুজসকলক তেওঁলোকে এই কৃষ্টি ধৰি ৰখাৰ প্ৰয়াসেৰে আমি ৰাইজৰ মাজত এই মহ খেদা উৎসৱ পালন কৰিবলৈ ওলাই আহিছোঁ আৰু এইবেলি বিহু জ্যেষ্ঠ নাগৰিক সন্মিলনৰ উদ্যোগত আমি জ্যেষ্ঠ নাগৰিকসকলে স্বতঃস্ফূৰ্তভাৱে এই টিহু নগৰত এই মহ খেদা উৎসৱ বৰগীত পৰিৱেশন কৰাৰ কাৰণে আমি ওলাই আহিছোঁ।